বিটিআর বাখির বাবে ইউপিপিএলৰ চতুৰ্থটো উপহাৰ সরকার গঠনৰ মাত্ৰ দুমাহৰ ভিতৰত নতুন মেডিকেল কলেজৰ কাম আৰম্ভ হল তামুলপুৰত অন্ধকাৰৰ ছাৱনি অতৰাই বিটিআৰ এতিয়া হয় প্ৰগতিৰ ঠাই পৰিৱৰ্তন প্ৰগতিৰে ইউপিপিএল ঘৰে ঘৰে আগন্তুক বিধানসভা নিৰ্বাচনত ট্ৰেক্টৰ চিনত ভোট দি ইউপিপিএলক জয়যুক্ত কৰক আজি আমি ভাল পাইছোঁ আমাৰ লগত সমগ্ৰ ৰাইজে অংশগ্ৰহণ কৰিছে ইউ পি পি এলৰ সমগ্ৰ সদস্যই একেবাৰে মূল বিষয়ত থকাৰ পৰা প্ৰাইমাৰীলৈকে বুথলৈকে সকলোৱে আমাক সহযোগিতা কৰিছে আমি ভাল পাইছোঁ আৰু সন্তোষিত হৈছোঁ আৰু আশাবাদী হৈ উঠিছে অন্যান্য ৰাজনৈতিক দল আমাৰ বিজেপি আমাৰ লগত লাগি আছে এ জে পি আমাৰ লগত লাগি আছে আৰু সকলো সতীৰ্থই আমাক সহযোগিতা কৰাৰ বাবে আমি তেওঁলোকক কৃতজ্ঞতা জনাইছোঁ আৰু আমাৰ যে জয় নিশ্চিত হ'ব এই কথা ঠিৰাং হৈছে মহাজোঁটে চৰকাৰ গঠন কৰিব বুলি কৈছে ইয়াৰ বিষয়ে আপুনি কি ক'ব সেইটো ৰাইজে চিন্তা কৰিব কাৰণ বিজেপি এ জে পি ইউ পি পি এল আৰু অন্যান্য ৰাজনৈতিক দল আমাৰ যিটো মিত্ৰজোঁট আছে এই মিত্ৰজোঁটৰ ইমান সংগঠন আছে ৰাইজ গ্ৰহণযোগ্যতা আছে বিজেপি মিত্ৰজোঁটৰ চৰকাৰে ইমান কাম কৰিছে তাৰপিছত ৰাইজে অন্য কেতিয়াও ভোট নিদিয়ে মিত্ৰজোঁটকে ভোট দিব আৰু মিত্ৰজোঁটৰে চৰকাৰ হ'ব আপুনি জিকাৰ পিছত ফাৰ্ষ্ট টাইম হিচাপে কোনটো কাম কৰিব আপুনি ৰাইজক বানপানী আৰু গৰাখহনীয়া সমস্যাৰ ওপৰত প্ৰথম গুৰুত্ব দিম বহুত নিবনুৱা সমস্যা প্ৰব্লেম হৈ আছে ইয়াৰ বিষয়ে আপুনি কি ক'ব নিবনুৱা সমস্যা মেধাৰ ভিত্তিততো কিছু হ'বই তাৰ উপৰি আমি স্বনিৰ্জন আঁচনিৰে যুৱসকলক আগবঢ়াই নিয়াৰ চেষ্টা কৰিম আৰু মেধাৰ ভিত্তিত যিসকল হ'ব সেইটো হ'বই কাছেজেংবা লগেছে জগনাইনি লামায়াও ইউপিপিএল সরকারনি দানমানিয়া মফুনাই মাফারিফোর এনজেপিফোরনো গাও সুংথানাই সাফাইয়াও 4 লাখ রাং অনসুংথাই গঠাইবাই ফৈজং বয়বো কৌসিয়ে বিটিআর হালামাও গজন কৌসেটি আরো জগনাইনি থাকাই ইউপিপিএল হান্ডেনার ট্রেক্টরনি সরকারিয়াও গাওমা গনি বেসেন গসা ফটকো হোনানাই দেরাসারা বডিনি